মৰমৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ টিউটোৰ ইউটিউব চেনেলে তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই সপ্তম শ্ৰেণীৰ অসমীয়া বিষয়টোৰ পাঠ নম্বৰ তেৰ হমী জাহাংগীৰ ভাৱৰ যিটো পাঠ আছে এইটো পাঠৰ প্ৰশ্ন উত্তৰসমূহ প্রথমেরপরা শেখ লকে বিতংভাবে আলোচনা করলে লইশো যদি ভিডিওটি তোমাদের ওসর ভাল এটা একটা লাইক করবা আর চ্যানেলটা সাবস্ক্রাইব করে রাখি আর অবশ্যই বন্ধু বান্ধবী সকলে শেয়ার করবা তোমালে চ্যানেলটা সাবস্ক্রাইব করলে মানে ইয়াতক ভাল ভাল ভিডিও দিবলৈ চেষ্টা করব এতিয়া মেইন ভিডিওলে যাও আমি প্রথম তো প্রশ্ন দিয়েছে তোমাল পড়ি প্রশ্নের প্রশ্নবর চমুত্তর দিয়া তোমালোকে যে হোমি জাহাঙ্গীর ভাবা নামৰ যদি গল্প আছে এই গল্পটো অর্থাৎ পাতটোর প্রশ্ন উত্তর তোমালোকে ভালদরে পড়ব লাগবে পড়ি তারপর তোমাল প্রশ্ন উত্তর কৰিব লাগিব তো প্রথম প্রশ্ন অর্থাৎ ক নম্বর প্ৰশ্নটো তোমালোকৰ দিয়া আছে টুপুনি পাথর লৰাজনৰ নাম কি যুক্ত চ্যাপ্টার তোমালোকে পড়িছিল সেই চ্যাপ্টার মানে গল্প এটা পাইছিল যে এখন টুপুনি পাতল স্বভাবর লড়া আছিল সেই লড়াজনের নাম কি তো উত্তরটা কৈছে টুপুনি পাতল লৰাজনৰ নাম হল হমি জাহাঙ্গীর ভাবা ছ নম্বৰ প্ৰশ্ন আছিলে ল'ৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণ কি আছিল তোমালোকে প্ৰথম যিটো মানে কোৱা নম্বৰ প্ৰশ্নত পালা যে টোপনি পাতল ল'ৰাজনৰ নাম কি সেই মানুহ অৰ্থাৎ ল'ৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণটো কি আছিল সেইটো তোমালোকে জানিব লাগিব ল'ৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণ আছিল ল'ৰাজন অতিশয় তীক্ষ্ণ বুদ্ধিৰ আছিল মানে যিজন মানুহৰ অতি বুদ্ধিমান হয় তেখেতৰ মানে ঘুমটি অৰ্থাৎ টোপনি একেবাৰে নোহোৱা হয় বুলি ক'ব পাৰি মানে টোপনি নোহোৱা নাইকিয়া হয় যেনেকুৱা তোমালোকে মানে আমাৰ ভাৰতবৰ্ষৰে হয় আব্দুল কালাম আজাদৰ কথা ক'ব পাৰোঁ তাৰপিছত মানে যেনেকুৱা বিখ্যাত বৈজ্ঞানিক আইনষ্টাইনৰ কথা ক'ব পাৰোঁ ইহঁত মানে বিখ্যাত বিজ্ঞানী হোৱাৰ এটা কা মূলতঃ কাৰণ এটা আছিল যে সিহঁতৰ ঘুণ্টি মানে অতিশয় বুদ্ধি হোৱাৰ কাৰণে সিহঁতৰ কি হয় মানে ঘুণ্টি নোহোৱা হৈছিল গতিকে ইয়াৰ দ্বাৰা আমি বুজিব পাৰোঁ যে যিসকল লোক মানে অতি তীক্ষ্ণ বুদ্ধিৰ হয় চৌকা বুদ্ধিৰ হয় সিহঁতৰ ঘূণ্টি মানে পাতল সভাবৰ হয় এবাৰ তোমালোকৰ গ নম্বৰ প্ৰশ্ন দি আছে চিকিৎসকক দেখুৱাই অনাৰ পাছত মাক দেউতাকে ল'ৰাজনৰ বাবে কেনে ব্যৱস্থা ললে যেতিয়া হোমি জাহাংগীৰ ভাবাক মানে সৰু কালতে মানে ঘূণ্টি পাতল সব যেনেকুৱা ব্যক্তি আছিল সেইকাৰণে মাক দেউতাকে কেনেধৰণৰ মানে চিকিৎসা ব্যৱস্থা লৈছিল উত্তৰটোক হৈছে চিকিৎসক চিকিৎসকক দেখুৱাই অনাৰ পাছত মাক দেউতাকে ল'ৰাজনৰ বাবে মনোযোগ বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিলে মানে সেই ল'ৰাজনৰ মনোযোগ যাতে বিজ্ঞানৰ প্ৰতি অতি আকৰ্ষিত হয় তাৰ বাবে মানে মাক দেউতাকে চেষ্টা কৰিছিল এইবাৰ তোমালোকৰ ঘ নম্বৰ প্ৰশ্ন এটা আছে হমী জাহাংগীৰ ভাবাৰ কি কি বিষয়ত ৰুচি আছিল তেখেতৰ মানে কোনটো কোনটো বিষয় মানে ভাল পাইছিল যেনেকুৱা তোমালোকৰ হয়তো কোনোবা গণিত ভালপোৱা বিজ্ঞান ভাল পোৱা হিন্দী ভালপোৱা অসমীয়া ভাল পোৱা আৰু বিভিন্ন ধৰণৰ সমাজ বিজ্ঞান আছে এনেকুৱা ধৰণৰ মানে বিষয়বস্তু ভাল পোৱা তেনেকুৱা ক্ষেত্ৰত সমী জাহাংগীৰ ভাবাৰ মানে কোনটো কোনটো বিষয়ত মানে ৰুচি অভিৰুচি আছিল সেইটো জানিব দিছে অতটো চোৱা কৈছে হোমী জাহাংগীৰ ভাবাৰ ভৌতিক শাস্ত্ৰ গণিত শাস্ত্ৰৰ লগতে সংগীত আৰু চিত্ৰকলাৰ বিষয়ত ৰুচি আছিল তাৰমানে হোমী জাহাংগীৰ বাবা ভতীকশাস্ত্ৰৰ বিষয়ত ভাল আছিল গণিত হাঁচ্ৰও ভাল পাইছিল সংগীত মানে নাচ গানো ভাল পাইছিল চিত্ৰকলা মানে বিভিন্ন ধৰণৰ ভাস্কৰ্য চিত্ৰশিল্পী আদিও মানে হোমী জাহাংগীৰ বাবাই ভাল পাইছিল অংপ্ৰদেশ তেখেতে লণ্ডনলৈ কিয় গৈছিল ইয়াতে তেখেতে বুলি হোমি জাহাংগীৰ ভাবাৰ কথা কোৱা হৈছে তেখেতে লণ্ডনলৈ ইঞ্জিনিয়াৰিং পঢ়িবলৈ গৈছিল মানে লণ্ডনত ইঞ্জিনিয়াৰিং কৰিবলৈ গৈছিল তারপর ছ নম্বর কেছে দরাবজি টাটা ট্রাস্টর হয় তেখেতে কি অনুষ্ঠান প্রতিষ্ঠা করে উত্তরটি হয়েছে দরা টাটা ট্রাস্টর হয় তেখেতে টাটা ইনস্টিটিউট অফ ফান্ডামেন্টাল রিসার্চ প্রতিষ্ঠা করে দ্বিতীয় ছ নম্বর প্রশ্ন স্বাধীনতার থেকে কি আয়োগের মুরব্বী হিসাবে নিযুক্ত হয়েছিল তোমাদের জানা আমার উনিশশো সাতচল্লিশ আমার ভারতবর্ষ স্বাধীন হয় আর ভারতবর্ষ স্বাধীনতার পিছনে মানে কোন বিষয় বা কোনটা আয়োগের মুরব্বী হিসাবে নিযুক্ত হয়েছিল এটি হিসেবে স্বাধীনতার থেকে পৌরমাণী শক্তি আয়োগের মুরব্বী হয়েছিল পৌরমাণিত জানায় যুদ্ধক্ষেত্র মানে ওসর ওচর তৈয়ার করা হয় সেইটা বিভাগের যে মানে পরমাণু আছে সেইটা বিভাগের কি হয়েছিল আয়োগের মুরব্বী হয়েছিল এবার ছ নম্বর প্রশ্ন আছে তখন প্রতি শ্রদ্ধাজনায় কি অনুষ্ঠান প্রতিষ্ঠা করা হয়েছিল উত্তৰটো হৈছে তেখেতৰ প্ৰতি শ্ৰদ্ধাজনে ভাবা পাৰমাণৱিক গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছিল এবাৰ দুই নম্বৰ প্ৰশ্ন চোৱা কি কৈছে লাহে লাহে কিতাপবোৰ লৰাজনৰ সংগী হৈ পৰিল ইয়াত লৰাজন বুলি কাৰ কথা কোৱা হৈছে কিতাপবোৰ কেনেদৰে তেখেতৰ সংগীত হৈ পৰিল সংগী হৈ পৰিল বোধলিকা এইটো মানে প্ৰশ্ন এনেকুৱা কৈছে যে লাহে লাহে কিতাপ তেখেতৰ সংগী হৈ পৰিল মানে লগ হৈ পৰিল আৰু ইয়াত তেখেত বুলি কাৰ কথা কোৱা হৈছে আৰু কিতাপ পত্ৰবোৰ কেনেদৰে তেখেতৰ সংগী হৈ পৰিল লগ হৈ পৰিল অতটো চোৱা কৈছে ইয়াত ল'ৰাজন বুলি হোমি জাহংগীৰ ভাবাৰ কথা কোৱা হৈছে তোমালোকে জানা যিটো গল্পটো তেখেতৰ বিষয়ে আৰু যেতিয়া টোপনি পাতৰ ল'ৰাজনক মা দেউতাকে চিকিৎসকৰ ওচৰলৈ লৈ গৈছিল চিকিৎসকে চিকিৎসকের মস্তিষ্ক অনবরতি চিন্তা শক্তির প্রভাব হয়ে থাকার কথা মানে যেটা ডক্টরক মানে দেখা হয়েছিল ডক্টরে মাক দেবত এটা কথা যে ইয়ার মানে মগজু যিটো আছে অনবরতে মানে চিন্তা কারণে কি করে অনবরত লৰচৰ করে থাকে এই কথা শুনে লৰাজনৰ মাক দেবত বিজ্ঞানের প্রতি আকর্ষিত করবলে কি কৈছে বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সিদ্ধান্ত ল'লে আৰু সেই অনুসৰি ঘৰতে বিজ্ঞানৰ কিতাপ পত্ৰৰ দ্বাৰা এটা গ্ৰন্থাগাৰ সাজি ল'লে তোমালোকে জানা যে লাইব্ৰেৰী লাইব্ৰেৰী মানে স্কুলত হওক বা গাঁৱতে পুথিভঁৰা গাঁৱতে হওক মানে এখন কি কৰা সমূহীয়াকৈ মানে কিতাপ পত্ৰৰ ঘৰ বনোৱা হয় যাক লাইব্ৰেৰী বুলি কোৱা হয় বিভিন্ন ধৰণৰ কিতাপ পত্ৰ থাকে ঠিক তেনেকুৱা মানে হোমী জাহাংগীৰ ভাবাই ভাবাৰ মাক দেউতাকে সিয়াৰ কাৰণে ঘৰতে নিজকে নিজৰ বৌকে এটা পুথিভঁৰাল সৃষ্টি কৰিলে যাতে বিজ্ঞানৰ প্ৰতি তেখেতৰ আকৰ্ষণ বৃদ্ধি হয় কিতাপ পত্ৰবোৰৰ দ্বাৰা এটা গ্ৰন্থাগাৰ সুদৃঢ় সাজি দিলে লাহে লাহে ল'ৰাজন এই কিতাপ পত্ৰ পঢ়ি ভাল পোৱা পঢ়ি ভাল পোৱা হ'ল আৰু কিতাপৰ মাজতে সময় কটাব ল'লে এনেদৰে কিতাপত কিতাপ পত্ৰবোৰ তেখেতৰ সংগী পৰিল আৰু কি হয় এই মানে গ্ৰন্থাগাৰত গৈ যাওঁতে আহোঁতে কি হ'ল মানে কিতাপ পত্ৰবোৰ পঢ়ি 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 তেখেতৰ ভাল লগা হ'ল আৰু এনেকৈয়ে ভাল লাগিল কিতাপ পত্ৰবোৰ তেখেতৰ কি হৈ গ'ল লগ হৈ গ'ল তিনি নম্বৰ প্ৰশ্ন আছে হমী জাহাংগীৰ ভাবাৰ সপোন কি আছিল এই সপোন কিয় ফলৱৰ্তী নকল তাৰমানে মানুহৰ দৈনন্দিন জীৱনত কিছু ন কিছু মানে কি থাকে সপোন থাকে হয় কিছুমানৰ সপোন কি হয় বাস্তৱত পৰিণীত হয় মানে ছাকচেছ কৰিব পাৰে আৰু কিছুমানৰ মানে সপোন কি মানে কি হয় সপোনটো সপোনে থাকে যে মানে ফলৱৰ্তী নহয় ঠিক তেনেকুৱা হমী জাহাংগীৰ ভাৱাৰ সপোন কি আছিল আৰু তেখেতৰ সপোনটো কিয় ফলৱৰ্তী নহ'ল এইটো কৈছে হোমি জাহাঙ্গীর ভাবার সপন আছে ভারতবর্ষের পারমাণবিক শক্তির ক্ষেত্রে ভারতক এখন জাকত জিলিকা দেশ পরিণত করা ৰঙীন সপন দেখিছিল তার কিছু কি যে পরমাণু শক্তির ক্ষেত্রে তোমাদের জানাই যে যুদ্ধ হয়ে থাকে চীন ভারত নাইবা যে বর্তমান হয়েছে ইজরায়েল পেলেস্টাইন এনেকা তারপিছ কি হয় রাশিয়ার লগত কি হয় পেলেস্তি লগত যুদ্ধ হয়ে আছে এনেকা যুদ্ধ মানে কি হয় এখন দেখে আন এখন দেশ পৌরমাণ মানে হামলা চলে তে তেনেকুৱা ক্ষেত্ৰত মানে পরমাণু আমি জানো যে বিশ্বত কি আছে এশ পঁচানব্বৈটা বা ছিয়ানব্বৈটা দেশ আছে প্ৰতিটো দেশে মানে ইচ্ছা করে যে পৰমাণুৰ ক্ষেত্র নিজে প্রথম স্থানত লাভ করিয়ে যাতে হোমি হমী জাহাঙ্গীরভাবে এইটো ভাব যাতে মানে বিশ্বৰ ভিতৰত মানে এশ পঁচানব্বৈটা দেশৰ ভিতৰত যাতে আমাৰ ভাৰতবৰ্ষ এটা কি হয় জাকত জলিকা দেশত পৰিণত হয় তেখেত চেষ্টা কৰিছিল তাৰ বাবে তেখেতে পরিকল্পনাও কৰিছিল তেখেতৰ সপোন বাস্তৱত পৰিণত হোৱাৰ আগতে এক বিমান দুৰ্ঘটনাত পতিত হৈ তেখেতৰ মৃত্যু হৈছিল তেখেতে বহুত পৰিকল্পনা কৰিছিল যদিও মানে হঠাতে কি হয় মানে বিমান পৰিগন অৰ্থাৎ উম বিমান এক্সিডেণ্টতে তেখেতৰ কি হয় মৃত্যুবৰণ হয় আৰু সপোন সপোনে থাকি যায় চাৰি নম্বৰ প্ৰশ্নত কৈছে হোমি জাহংগীৰ ভাৱে ভাৰতবৰ্ষক ভাল পাইছিল এই কথাটো পাঠক কেনেধৰণৰ প্ৰতিফলিত হৈছিল কিয় হোমি জাহাংগীৰ ভাবাই যে ভাৰতবৰ্ষ আমাৰ অৰ্থাৎ আমাৰ দেশখনে ভাল পাইছিল এইটো তুমি পাঠৰ পৰা কেনেকৈ বুজিব পাৰিবা উত্তৰটো চোৱা কৈছে হোমি জাহাংগীৰ ভাবাই দেশ বিদেশত থাকিয়ে সুখেৰে দিন কটাব পাৰিলে কিন্তু নিজৰ দেশৰ প্ৰতি থকা কৰ্তব্য আৰু দায়বদ্ধতাৰ বাবে তেখেতে ঊনৈছশ চল্লিছ চনত ভাৰতলৈ ঘূৰি আহে হমি জাহাংগীৰ ভাবা বিদেশলৈ পঢ়া শুনা কৰিছিল কিন্তু তেখেতৰ মানে অদম্য দেশৰ প্ৰতি ভালপোৱা থকাৰ বাবে তেওঁ ঊনৈছশ চল্লিছ চনত অৰ্থাৎ ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগতে কি হয় দেশলৈ ঘূৰি আহে তেতিয়াৰ পৰা এই মহান বিজ্ঞানীজনে নিজৰ দেশৰ উন্নতিৰ বাবে অসুখাৰ্থ চেষ্টা কৰিছিল তেখেতে দৰাবুজি টাটা ট্ৰাষ্টৰ সহায়ত টাটা ইনষ্টিটিউট অৱ ফাণ্ডামেণ্টেল ৰিচাৰ্ছ প্ৰতিষ্ঠা কৰিছিল ভাৰতবৰ্ষই স্বাধীনতা পুরার পছতে হোমি জাহাঙ্গীর ভাবা পরমাণবিক শক্তি আয়োগের মুরব্বী হিসাবে নিযুক্ত হয়েছিল মানে ভারতবর্ষ স্বাধীনতার পিছনে পাই আছে যে ভারতবর্ষ স্বাধীনতা পোৱাৰ পিছতে মানে পরমাণুর মুরব্বী হয় পারমাণবিক শক্তির ক্ষেত্রে ভাৰতক এখন জাকত জিলিকা দেশ পরিণত করার বাবে তেখেতে তার পরিকল্পনা করেছিল গতিকে ইয়ার দ্বারা যে দেশক ভাল পায় তার প্রমাণ পাওয়া যায় মানে পারমাণিকভাবে শক্তির ক্ষেত্রে আমার দেশ মানে বিশ্বের ভিতর এখন জাগত জলিকা দেশ পরিহিত করার চেষ্টা করেছিল আর এখন কারণে যে যাচ্ছিল এই কষ্ট দ্বারা বুঝি পাওয়া যায় যে যেখে মানে আমার দেশ কি কে বহুত ভাল পায় পাঁচ নম্বর প্রশ্ন আছে হোমিত জাহাঙ্গীর ভাবার পাঠা বিভক্তিযুক্ত শব্দবর বাজি উলিয়া লিখা কোন শব্দ বিভক্তিজনক তোমাদের পাই আছে প্রথম বিভক্তি ক ত এ প্ৰ এই আছিল এনে দ্বিতীয় বিবক্তিত তৃতীয় বিবৃতৰা চতুৰ্থ বিবক্তিলৈ বা পৰা এইবোৰ আছিল যে সেইবোৰৰ জৰিয়তে তোমালোকে কি কৰিবলৈ বিৰক্তি মানে এইটো পাতত যে বিবক্তিযুক্ত শব্দ আছে সেইটো বাচি উলিয়াব লাগিব তচুৱা সমীজাংগীৰ ভাৱৰ পাতৰ বিবক্তিযুক্ত শব্দবোৰ হ'ল কালত শিশুসকলৰ ৰখত বহুদিনলৈ লৈ দেওতাক ক কিৎসকর মানে হেকত্র আছে বিজ্ঞানর র আছে চিত্রকোনার ৰ আছে বিদেশের আর দেশের এটু র আছে সহায়ত গ্যালারি প্রতিটু কি হয় মানে মানে হেকর জীবর আকৰ আছে এইটা কি হয় বিভক্তি হয় ছয় নম্বৰ প্ৰশ্নত আছে নিম্নলিখিত শব্দকেইটাৰ পৰা বিভক্তিবোৰ বাচি উলিয়াই লিখা সেইবোৰ কি কাৰকত ব্যৱহাৰ হৈছিলে তোমালোকে জনা বিভক্তি মানে ছয়টা আৰু কাৰকত ছয়টা আছে মানে কোনটো বিভক্তি কোনটো কাৰকত ব্যৱহাৰ এইটো লিখিব লাগিব তোমালোকৰ তলত কেইটামান শব্দ দি আছে যেনেকুৱা চোৱা শব্দ আৰু বিভক্তি ত' উত্তৰটো চোৱা তেখেতে ইয়াতে প্ৰথম বিভক্তি এ যুক্ত হৈ আছে আৰু এইটো কৰ্তাকাৰকত থাকে শিশুজনক এইটো দ্বিতীয় বিভক্তি ক আৰু এইটো কৰ্মকাৰক হয় আ কিতা ফরে পত্রৰে এটু আমৈ আগত কই হাইলু যে তুমালোক ব্যাকরণ পাই আহিছে রে দি দ্বারা এটু হল তৃতীয় বিভক্তি গতিকে এটু তৃতীয় বিভক্তি জড়িত হয়েছে আর এটু হইছে করণ কারক ternary ছুয়া ভারতলৈ ও এটু শতত্ব বিভক্তি লৈ শতত্ব বিভক্তির মানে যেটু চিন আছে লৈ এটু তুমালোকৰ সম্পাদন কারক জড়িত আছে আর চিকিৎসকৰ চিকিৎসক সকলৰ ৰা বিভক্তি এটু ষষ্ঠী বিভক্তি যেটু সম্বন্ধ কারক হয় আৰু কালত মানে তো এইটো মানে সপ্তম বিভক্তি ত যে আছে তটো হয় সপ্তম বিভক্তি আৰু এইটো কি অধিকরণ কাৰকত জড়িত এবাৰ তোমালোকৰ কি কৈছে সাত নম্বৰ প্ৰশ্নত কৈছে তলৰ বাক্যবোৰ আষ্টনা পদবিলাকৰ বিভক্তি নিৰ্ণয় কৰা আৰু কাৰকৰ নাম লিখা তাৰমানে তলত যে আচ আছে যিটো মূল শব্দ শব্দৰ শেখত মানে সাবা রঙা কালি রেকি দিয়ে আছে ডাক দিয়ে আছে আর এই কিন্তু বিভক্তি আর কোনটো কারক জড়িত হয়েছে এই কব লাগবে তো এক নম্বর প্রশ্ন বেলি ডুবিলত আমি খেল সামরিল ইয়াতে ডুবিলত আছে ডুবিলত চেয়ে এই মানে আমি সপ্তম বিভক্তি জানো আর অল্প আগতে পাই সপ্তমী বিভক্তি অধিকরণ কারক জড়িত তারপর দুই দুই নম্বরে রহিমে কিতাব পড়ে পড় কিতাব পড়ে এই শূন্য বিভক্তি কর্মকারক তার মানে ইয়াতে কিতাব শব্দ কোনো কারক নাই গতি শূন্য বিভক্তি দুঃখীয় র এইটো র মানে ষষ্ঠী বিভক্তি চিহ্ন আর সম্বন্ধকারক যা দুঃখিয়ার প্রতি দয়ালু হবা তারপিছ চারি নম্বর আছে এইখন মোর দেশ মোর দেশ এইটো মানে মোর শব্দ আছে আছে এই হয় ষষ্ঠী ব্যক্তি আর লগত জড়িত তারপর আমার পরীক্ষা দিন নাই গতি লয় লয় আছে লই বিয়ক্ত চতুর্থ ব্যক্তি চতুর্থ ব্যক্তি লগত জড়িত তার ছয় নম্বর যথ রে রে অলপ আগত কে তৃতীয় ব্যক্তি তৃতীয় ব্যক্তি কি হয় করণ লগত জড়িত সাত নম্বৰত আছে শিক্ষাগুৰুক ভক্তি কৰিব লাগে যিহেতু শিক্ষাগুৰুক কৈছে গুৰু ক ক বিভক্তিটো কৰ্মকাৰক বা দ্বিতীয় বিবক্তিৰ লগত জড়িত আৰু আঠ নম্বৰত আছে ডাৱৰীয়া ডাৱৰীয়া বতৰত হিমালয় হিমালয় পৰ্বত নেদেখি হিমালয় পৰ্বত এইটো কোনো কাৰকৰ চিহ্ন হয় গতিকে বিভক্তিৰ চিহ্ন হয় গতিকে এইটো শূন্য বিভক্তি আৰু কি হ'ব কৰ্মকাৰক এতিয়া চ নম্বৰত কোনো মানুহক হিংসা নকৰিবা এইটো চানুহক যে আছে শেষত মানে বনটো ক আছে আৰু কটো কি হয় দ্বিতীয় বিভক্তি কৰ্মকাৰকৰ লগত জড়িত এবাৰ তোমালোকৰ আঠ নম্বৰ প্ৰশ্ন হৈছে খেলতাইপুৰ কৰা আষ্টনা শব্দকেইটাৰ বিপৰীত শব্দ অৰ্থ বুজোৱা লিখা বিপৰীত শব্দটো শানা যেনে তোমালোকৰ পাই আহিছে বুঢ়া বুঢ়াৰ বিপৰীত কি হয় বুঢ়ী হয় ভালৰ বিপৰীত বেয়া হয় এনেকুৱা শব্দৰ মানে আষ্টনা শব্দটো মানে বিপৰীত শব্দ লিখিব লাগিব ঠিক তেনেকুৱা তোমালোকৰ চোৱা পাতল টোপনি এইটো হ'ব গভীৰ টোপনি সফল মাতৃ বিফল মাতৃ তীক্ষ্ণ বুদ্ধি ভটা বুদ্ধি কোনো বিসংগতি কোনো সংগতি পাতৰ অন্তৰ্ভুক্ত পাণৰ বহিৰ্ভুক্ত তেখেতৰ মৃত্যু হৈছিল তেখেতৰ জন্ম হৈছিল বৃদ্ধি পাইছিল হ্রাস পাইছিল এইবার হল বিপরীত শব্দ এবার ন নম্বর দিছে বাক্য রচনা করা তোমাদেরকে বাক্য রচনা জানা বাক্য রচনা করা জানাই নিশ্চয় আর বাক্য রচনা মূল শব্দটো তো যে মানে দাগ দিব লাগে তো তোমাকে জানা গতি অবদান দি বাক্য রচনা দিছে স্কুল স্কুলখনৰ নাম উজ্জ্বল করা শিক্ষক সকল অবদান আছে দুই নম্বর আছে ধাউতি লয়জন পড়ার প্রতি থাক ধাউতির বাবে শ্রেণীত প্রথম হয়েছে জাকত জিলিকা সিহতর ঘরের ফুলনিখন চুবুরিটির ভিতৰতে জাকত জিলিকা এনেক দাগ দি লবা এইবাৰ হৈছে আশ্বাক মন্ত্ৰীয়ে তেখেতক সহায় কৰিব বুলি আশ্বাস দিছিল গৱেষণা গৱেষণা কৰাৰ বাবে আমেৰিকালৈ গৈছে তেওঁ আমেৰিকালৈ গৈছে সিদ্ধান্ত মই কাইলৈ ঘৰলৈ যাবলৈ সিদ্ধান্ত লৈছোঁ এবাৰ দহ নম্বৰ প্ৰশ্ন আছে যুক্তাক্ষৰ বহু এই শব্দটো সম্পূৰ্ণ কৰা তো তোমালোকৰ যেনেকুৱা আছে কণ্টক মানে খালী খালী শব্দৰ এইটো হ'ল কণ্টকটো হ'ল যুক্তাকৰ উপলব্ধি বৈধব্দটো এটা যুক্তাক্ষৰ নিশ্চয় শব্দৰ সৈৱ এটা যুক্তাক্ষৰ তৈৰদ্ৰ এইটো এটা যুক্তাকৰ মদৰে ক্ষতব তৈব্দ এইটোতো আৰু অভ্যাসে এইটো এটা যুক্তাক্কৰ আৰু নৈথন্ত এটা যুক্তাকৰ প্ৰতি জয়গজ্ঞ এইটো এটা আৰু ইন্ধন নৈধন্ত এইটো এটা কি হয় যুক্তাক্ষৰ এইবাৰ কি হৈছে তলৰ প্ৰতি শব্দ লিখা প্ৰতিশব্দ মানে তোমালোকৰ বিপৰীত শব্দ লিখিব লাগিব বিপৰীত নহয় সমৰ্থক শব্দ লিখিব লাগিব যেনেকুৱা সংগী মানে লগৰী তীক্ষ্ণ মানে প্ৰখৰ প্ৰধান মানে মুখ্য আৰু আছে গ্ৰন্থ মানে একেই নাম কিতাপ হয় কিৰণ মানে ৰশ্মি বা পহৰ আৰু চিকিৎসক মানে ডাক্তৰ তো তোমালোকৰ আজিৰ ভিডিঅ' এইখিনিলৈকে আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ